আপংগানে দুপেই ছিল শিবসাগৰ কৰ্বত্য দলনী যুৱক সংঘৰ উদ্যোগত পাতিনাম ফুটবল প্ৰতিযোগিতা কাংকলকিতাক নলহীন লেংকান পাব নাঙ ভিডিঅ' চাম বনাই দিওঁ সে কাপিং নাম অৰেঞ্জ কালাৰ জাৰ্চি কেনেগুৰি হৈছে লৰাল এফ চি আৰু কাপিল ব্লেক এণ্ড হোৱাইট জাৰ্চি কেনেগুৰিতে হৈছে কলিয়াপানী এফ চি বোলো দুইটা টিমাৰ দে কাপা কাপা খেলি দিন গ'ল লেংকান দিল লৈ আনিল কাতিল লুলাংকা আৰু চেকা চেকা জিকি আন লাজ তপন অতন কান্দিয়ে কাতিল লুলাংকা কাইচুপা বোলো খেলি নাম কাপলে Thank you.
Thank you.
I
لويزا لويزا
Right.